গুৱাহাটীত ধাৰাবাহিক বৈঠক মোহন ভাগৱতৰ। দেওবাৰে সন্ধিয়াৰে পৰা ব্যস্ততম কাৰ্যসূচী। ৰাজভৱনলৈ গৈ সাক্ষাৎ ৰাজ্যপালক। খানাপাৰাত বিশাল হিন্দু সমাৱেশ সম্বোধন কৰাৰ পিছত দেওবাৰে নিশাৰে পৰা অত্যন্ত ব্যস্ততাৰে গুৱাহাটীত কটাইছে আৰ এছ এছ প্ৰধান মোহন ভাগৱতে। দেওবাৰে সন্ধিয়াৰে পৰা বালাজী মন্দিৰৰ অতিথিশালাৰ বাহিৰত ধাৰাবাহিক বৈঠকত মিলিত হৈছে ভাগৱত। সংঘৰ বিভিন্ন পৰ্যায়ৰ নেতাসকলৰ সৈতে ভাগে ভাগে বহিছে তেওঁ। ৰাজ্যৰ প্ৰতিখন জিলা, প্ৰতিটো মহকুমাৰ সাংগঠনিক কাম কাজৰ বুজ লৈছে মোহন ভাগৱতে। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ বাহিৰে এই সময়খিনিত আন কোনো ৰাজনৈতিক নেতাক তেওঁ সাক্ষাৎ দিয়া নাই। দেওবাৰে পুৱা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক ননিগোপাল মহন্তই তেওঁক সাক্ষাৎ কৰিছিল। ভাগৱতৰ এই কাৰ্যসূচী সম্পূৰ্ণ সাংগঠনিক বুলি প্ৰকাশ কৰিছে আৰ এছ এছে। যোৱাকালি সন্ধিয়াৰ পৰা ইয়াতে বৈঠক আছিল, আজি চাৰিটালৈ। যিবিলাকৰ আটাইতকৈ বেছি শাখাৰ দায়িত্ব আছে, ভ্ৰমণ কৰে যিবিলাকে, প্ৰৱাসী কাৰ্যকৰ্তা বুলি কওঁ, তেওঁলোকৰ বৈঠক 4 বজাত শেষ হ'ল। বৈঠকৰ বিষয়ে এটাই থাকে আমাৰ কাৰ্যবিস্তাৰ। মই আগতেও মিডিয়াত কৈছিলোঁ যে 50% পঞ্চায়তৰ পৰা আমাৰ কাৰ্যকৰ্তা আহিব। সোমবাৰে পুৱা ৰাজভৱনলৈ গৈ ৰাজ্যপাল জগদীশ মুখীক সাক্ষাৎ কৰে মোহন ভাগৱতে। বালাজী মন্দিৰতে মোহন ভাগৱতক সাক্ষাৎ কৰে অভিনেতা প্ৰাঞ্জল শইকীয়াই। তেখেতৰ মোৰ চিনাকি বহু আগৰে, ইয়ালৈ আহিলে এবাৰ কথা বতৰা হয়। আমি জাষ্ট ভাল বেয়া সেইটোৱেই কথা পাতোঁ, স্বাস্থ্য কেনে আছে মোকো সোধে, কোনো ৰাজনৈতিক কথা ইয়াত ঠাই নাপায়। আৰু মই সংস্কাৰ ভাৰতীৰ লগত জড়িত, গতিকে মই সাংস্কৃতিক ক্ষেত্ৰৰ কথাবিলাক তেখেতৰ পৰা আমাৰ ভাৱৰ আদান প্ৰদান হয়। ভাগৱতৰ সাক্ষাতৰ পিছতে অখিল গগৈ খুৰধাৰ সমালোচনা কৰে প্ৰবীণ অভিনেতাজনে। অখিল গগৈৰ কথা মই নাপাতোঁৱেই, ৰাস্তাৰ আন্দোলনৰ বাহিৰে, চিঞৰ বাখৰ কৰাৰ বাহিৰে আৰু দেশখনৰ এই কেইবছৰ কি কৰিব পাৰিলে, নে কৃষিভূমিলৈ আমাৰ যুৱক চামক উভতাই নিব পাৰিলে। মানুহ গণ্ডাই গণ্ডাই, হাজাৰ হাজাৰ ল'ৰা কৃষিভূমি এৰি পেলাই গৈ পেলাই ছিকিউৰিটি গাৰ্ড হ'বলৈ গৈছে। মই অখিল গগৈক প্ৰশ্ন কৰিছিলোঁ যে তুমি এই কামটো কৰা যাতে পথাৰলৈ আমাৰ ল'ৰাবিলাকক উভতাই লৈ পেলাই, মই তাত গান গাম, মই তাত নাটক কৰিম আৰু সেই তোমাৰ সেই শক্তিটো আছে, কি তুমি ঠিক বাটে বাট বুলিব পৰা নাই। ইফালে গুৱাহাটীত অনুষ্ঠিত আৰ এছ এছৰ হিন্দু সমাৱেশক অসমীয়া জাতিৰ প্ৰতি ভাবুকি আখ্যা দিছে কৃষক নেতা অখিল গগৈয়ে। এইটো সমগ্ৰ অসমীয়া জাতিৰ প্ৰতি এটা ভাবুকি। অসমীয়া জাতিক ধ্বংস কৰিবৰ কাৰণে, ভাৰতীয়ত্ব জাপি দিবৰ কাৰণে, হিন্দুত্ব জাপি দিবৰ কাৰণে, ৰাষ্ট্ৰীয়ত্ব জাপি দিবৰ কাৰণে আৰু বিজেপিৰ আৰ এছ এছৰ যি সাম্প্ৰদায়িক দাদাগিৰি জাপি দিবৰ কাৰণে, আচলতে কালি অসমীয়া জাতিক ভাবুকি দিবৰ কাৰণে এই লুইতপৰীয়া তথাকথিত হিন্দু সমাৱেশ অনুষ্ঠিত কৰা হৈছে। সমাৱেশত মুখ্যমন্ত্ৰীকে প্ৰমুখ্যে ৰাজনৈতিক নেতৃত্বৰ উপস্থিতি গণতন্ত্ৰৰ বাবে শুভ লক্ষণ নহয় বুলি কৈ সত্ৰাধিকাৰীসকলৰ অংশগ্ৰহণকো সমালোচনা কৰে অখিলে। সত্ৰাধিকাৰবিলাকে আচলতে যিসকল ইয়ালৈ আহিছিলে তেওঁলোকে ক্ষমা খোজা দৰকাৰ, আৰু যিসকল সত্ৰাধিকাৰী ইয়াৰ পাছতো লাজ পোৱা নাই, যিসকল সত্ৰাধিকাৰী ইয়াৰ পাছতো ধৰ্মনিৰপেক্ষতাৰ কথা ক'ব, যিসকলে সত্ৰাধিকাৰী ইয়াৰ পাছতো সহিষ্ণুতাৰ কথা ক'ব, সেই তেওঁলোকৰ কাৰণে এইটো আচলতে কেতিয়াও গ্ৰহণযোগ্য নহ'ব। অখিলৰ অভিযোগ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আৰ এছ এছে ক'লে তেওঁক গুৰুত্ব দিয়া নিষ্প্ৰয়োজন। কোনে কি কয় এইটোলৈ সংগে মূৰ নঘমাই, গতিকে এইবিলাক অভান্তৰ কথা, সেইকাৰণে কাৰো কোনোবা ব্যক্তিগত মানুহৰ কথাত সংগে গুৰুত্ব নিদিয়ে। সত্ৰাধিকাৰসকল আহিছে তেওঁলোকৰ ব্যক্তিগত কথা, বিয়া এখনক ভালকৈ আগ্ৰহেৰে মাতিলে নাযায়নে, গতিকে মাতিছে আহিছে। আমি সকলোকে মাতিছিলোঁ, মই আগতেও কৈছোঁ, সকলোৰ ভিতৰত সকলো আছে। ব্যুৰো ৰিপৰ্ট, DY 365।